মোর বিনতি করা যদি তোমার আকাশ শুভ মোরে গান যদি গুরু মোরে গান যদি গুরু তোমার মন রব মোর বিনতি করা যদি তোমার আকাশ শুভ মোরে গান যদি গুরু মোরে গান যদি গুরু তোমার মন রব মোর বিনতি করা যদি তোমার আকাশ শুভ গুরু গানে মনে মনে গই তোমার মুখতে রব মনে থাকিও আদর তোরা মোরে কথাকে কব মনে থাকিও আদর তোরা মোরে কথাকে কব মোর বিনতি তোরা যদি তোমার আকাশ শুভ মোরে গান যদি। হয় নমস্কাৰ, মই স্মিত ৰঞ্জন। জানতা কাৰফিউ মানিছোঁ, ঘৰতে সোমাই আছোঁ আজি 3-4 দিনৰ পৰা। আৰু সকলোকে অনুৰোধ জনাম যাতে ঘৰতে সোমাই থাকে, ভালদৰে থাকে, সুস্থ থাকে। আৰু গান গোৱা মানুহ আমি দিনটো গান গাই পাৰ কৰিছোঁ, গতিকে মোৰ এটি নতুন গীত আপোনালোকৰ আগত চমুকৈ গাব বিচাৰিছোঁ। ঐ ঢোলে গুমগুমালে, পেপাই লহৰ তুলিলে, গগনাই লগালে মাত, গছৰে ডালতে কুলিয়ে বিনালে, বিহু বিহু লাগিছে গাত। ঢোলে গুমগুমালে, পেপাই লহৰ তুলিলে, গগনাইও লগালে মাত, গছৰে ডালতে কুলিয়ে বিনালে, বিহু বিহু লাগিছে গাত। গা চোন দদাই দিওঁ, গা চোন গা, তাহানিৰে বিহু নামে ফাঁকি গা। চাহ চোন দদাই দিওঁ, চাহ চোন চাহ, লৰিবলৈ ধৰিছে খুৰী দেউৰ গা। বিহুতি বিহু ঐ আমাৰে হিয়া, বিহুতে বলিয়া আমি অসমীয়া। আহৈ ধনে বৰা হৈ মনে বৰ, ৰাতি বিহু ৰাতি বিহু ৰাতি বিহু চাবলৈ যাওঁ। ধুনীয়া ল'ৰাটো কিনো হ'ল, ধুনীয়া হাঁহিটো কিনি গ'ল, পঢ়া ভাল ল'ৰাটো কিনো হ'ল, শুনিছোঁ পঢ়াবোৰ এনে গ'ল। मेरे हालात ऐसे हैं कि मैं कुछ कर नहीं सकता, मेरे हालात ऐसे हैं। ভালো স্থিতি আমি করে আছো মা, মোৰ লগত মনজিত কৰিছে। ভালকৈ থাকিবি মা, দুৱাৰখন বন্ধ কৰি ৰাখিবি। কোনো মহামাৰী বেমাৰ আহিছে হেনো মা, আমি মোৰ ৰুমৰ ভিতৰতে আছো। খোৱা বোৱাৰ কথা চিন্তা নকৰিবি মা। মা তই কান্দিছ নেকি মা? তোৰ চকুৰ পৰা বহুত দূৰত আছো মা। ঘৰখনলৈ, গাঁওখনলৈ আজি বৰকৈ মনত পৰিছে মা। কিন্তু কি কৰিবি মা, আমাৰ ভালৰ কাৰণে চাচোন মা, আমাৰ ভালৰ কাৰণে তই কি কৰা নাই?
বিহু দিনা মই যামগৈ মা তোমাৰ কোলাত শুৱনি কৰি মই আকৌ থাকিম মা জীৱনটো গঢ়িবৰ কাৰণে কেইটামান টকাৰ কাৰণে বহু দূৰলৈ গুচি আহিছিলো মা বহু দূৰলৈ আজি বুকুখন বৰকৈ বিষাইছে মা ঘৰৰ ধান চাউল বেছি হলেও ঘৰতেই থাকিম হাজিৰা কৰি ঘৰৰ কাষতে নিমখ ভাত খাই হলেও জীয়াই থাকিম পাৰিম মা পাৰিম কুশলে আছে নে মা এতিয়া মই অকলে আছো বৰকৈ কঁপিছে মা বুকুখন ভাবিলে অন্তৰখন কঁপি উঠে এনে বেমাৰ হলে হেনো ঘৰৰ মানুহ ওচৰলৈ যাবলৈ নিদিয়ে এনেকৈ এক হৈ যাব নেকি মোৰ জীৱনৰ সপোনবোৰ বিচ্ছিন্ন হৈ যাব নেকি তোৰ মোৰ তেজৰ সম্বন্ধবোৰ মা ৰাতিপুৱা শুই উঠি গৰুৰ গোহালিকেইটালৈ পথাৰলৈ যোৱা বৰকৈ মনত পৰিছে মা আবেলি হোৱালৈ বাট চাই থাকি পথাৰত বল খেলিবলৈ যোৱা আজি বৰকৈ মনত পৰিছে ঘৰৰ সকলোৱে যে গালি পাৰে তেতিয়া তই যে আঁচলৰ তলত লুকুৱাই আনি মোক খাবলৈ দিছিলি সেইটো আজি বৰ বেছিকৈ মনত পৰিছে মা তই নেখাটিবি মা ধন্যবাদ মোৰ বন্ধু ৰাজেন মাজুলীৰ এটি কবিতা বৰ ভাল লাগিল সেইবাবে আজি এই কবিতাটো পাঠ কৰি শুনালো কিবা ভুল হলে মাফ কৰি দিয়ক